Namaskar, News 18 Assam North Eastor Bishesh Samprosaralo Swagatam Janaisu, Moi Rashmitai. Prohongo Indrani Tahbiler Atmohotyar Ghotona. এই ঘটনায় এতিয়া জোকাৰি গৈছে ভাৰতীয় জনতা পার্টি ইতিমধ্যে সমগ্র ঘটনাত লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা এই ঘটনাত জড়িত সকলোৰে বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ নিৰ্দেশ জাৰি কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ সৈতে তেওঁ যোগাযোগ কৰিছে আৰু ইতিমধ্যে এখন বৈঠকটো মিলিত হৈছে আৰু সমাদৰভাৱে লিখিবলৈ পোৱা গৈছে যে ইতিমধ্যে এই দলৰ পৰা সকলো পদৰ পৰা অব্যাহতি দিয়া হৈছে তৃষ্ণা শর্মা যি গৰাকী কিষাণ মৰচাৰ কাৰ্যালয় সম্পাদিকা তেওঁক ইতিমধ্যে দলৰ পৰা বহিষ্কাৰ কৰা হৈছে দলৰ সকলো পদৰ পৰা অব্যাহতি দিয়া হৈছে তৃষ্ণা শর্মাই অনুৰাগ সলিহাক হুৰাৰ বিপণীৰ বাবদ আৰু চাকৰি দিয়াৰ বাবদ 40 লাখ টকা দিয়া বুলি ইতিমধ্যে এজাহাৰ দাখিল কৰিছিল চানমাৰি থানাত আৰু তাৰ পিছতেই বহুতো তথ্য পোহৰলৈ আহিছিল তেওঁ অভিযোগ আনিছিল যে তেওঁৰ আত্মীয় স্বজনৰ পৰা অনুৰাগ সলিহাই চাকৰি দিয়াৰ নামত বা হুৰাৰ অনুজ্ঞাপত্ৰ দিয়াৰ নামত 40 লাখ টকা আত্মসাত কৰিছিল তেনে অভিযোগ আনি তেওঁ এখন এজাহাৰ দাখিল কৰিছিল ইতিমধ্যে তৃষ্ণা শর্মাকো কিন্তু দলৰ সকলো পদৰ পৰা অব্যাহতি দিয়া হৈছে আহতে বৰ্তমান ৰিয়াল আছকো অব্যাহত দিয়া হৈছে জনসংখ্যা সমাধান ফাউণ্ডেচনৰ পৰা আৰু ইতিমধ্যে মুখ্যমন্ত্রী গৰাকীয়ে উল্লেখ কৰিছে যে দলৰ ভাবমতি ম্লান কৰা সেইসকল লোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব ভাৰতীয় জনতা পাৰ্টিয়ে যেতিয়া এই ঘটনাত বিজেপিৰ বহুতো নেতা পালি নেতা জড়িত হৈ থকাৰ এক অভিযোগ উত্থাপন হৈছে যত প্ৰাক্তন মন্ত্ৰী নামু খাঙুৰ খাই পৰিছিল দিব ডেকা যিখন ফটো ইতিমধ্যে শ্বেয়াৰ কৰিছিল বুলি অভিযোগ উঠিছে সেই ফটোখন তেওঁ প্ৰেৰণ কৰিছিল বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যলৈও আৰু এই সন্দৰ্ভত কালিৰ দিনটোত স্পষ্টীকৰণ দিবলৈ বাধ্য হৈছে বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য তেওঁ ইতিমধ্যে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতালৈও এক লিখিত অভিযোগনামা প্ৰেৰণ কৰিছে ইতিমধ্যে সমগ্র ঘটনাক লৈ অস্বস্তিত পৰিছে ভাৰতীয় জনতা পাৰ্টি ইতিমধ্যে নতুন সাংগঠনিক সম্পাদক ৰবীন্দ্ৰ ৰাজুৱে যথেষ্ট কঠোৰ হৈ পৰিছে তেওঁ কৈছে যে দলৰ ভাবমূৰ্তি বিনষ্ট কৰা সকলো লোকৰ বিৰুদ্ধে এনে ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব কেৱল দলৰ পদবীৰ পৰা অব্যাহতি দিয়াই নহয় দলৰ পৰা বহিষ্কৃত হ'ব পাৰে এইসকল নেতা পালি নেতা যিসকল ইন্দ্ৰাণী তহবিলৰ আত্মহত্যাৰ ঘটনাৰ আঁৰত যি এক প্ৰবঞ্চনাৰ চক্ৰ জড়িত হৈ পৰিছিল তাত নাম সাঙোখাই পৰা এইসকল লোকৰ বিৰুদ্ধেও কঠোৰ হবলৈ এতিয়া বাধ্য হৈছে ভাৰতীয় জনতা পাৰ্টি ইতিমধ্যে ইন্দ্ৰাণী তহবিলৰ আত্মহত্যাৰ ঘটনাত নাম সাঙুৰ খাই পৰা দিবন ডেকা আৰু অভিমনু দাসক জেৰা কৰিব আৰক্ষীয়ে যিহেতু এই সমগ্ৰ যি ফটো ভাইৰেল কাণ্ডত দিবন ডেকা আৰু অভিমনু দাস ওতঃপ্ৰোতভাৱে জড়িত হৈ থকাৰ তথ্য ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে আৰু গতিকে তেওঁলোক দুয়োজনকে পৃথকে পৃথকে জেৰা আৰম্ভ কৰিব আৰক্ষীয়ে আৰু তাত হয়তো বহুতো নতুন নতুন তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে ইতিমধ্যে ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ ঘটনাৰ মূল অভিযুক্ত অনুৰাগ সলিহাক আৰক্ষীয়ে 7 দিনৰ জিম্মাত লৈছে হয়তো এতিয়াও বহু ৰহস্য উদঘাটন হ'বলৈ বাকী আছে 60টাকৈ স্লিপিং টেবলেট ইন্দ্ৰাণীয়ে ক'ত পালে যিহেতু তেওঁ দীৰ্ঘদিন ধৰি স্লিপিং টেবলেট সেৱন কৰি আহিছিল কিন্তু সেই সন্দৰ্ভত অজ্ঞতা প্ৰকাশ কৰিছে তেওঁৰ স্বামী ৰিতেশ তহবিলদাৰে কালিৰ দিনটোত ৰিতেশ তহবিলদাৰে প্ৰথমবাৰলৈ মুখ খুলিছে কিন্তু সমগ্ৰ বিষয়ে তেওঁ অজ্ঞতা প্ৰকাশ কৰিছে কিন্তু তেওঁ উল্লেখ কৰিছে যে অনুৰাগ সলিহা একমাত্ৰ দায়ী তেওঁৰ পত্নীৰ আত্মহত্যাৰ ঘটনাত গতিকে অনুৰাগ সলিহাকেই তেওঁ মূল জগৰীয়া কৰিছে আৰু তেওঁৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে